Hey guys, B.A B.SC YouTube channel এটা প্ৰেছ ভিডিঅ লৈকে মই যদি প্লেট সকলোকে স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টো সকলোবিলাক ছাত্ৰ-ছাত্ৰীৰ বাবে খুবেই ইম্পৰ্টেণ্ট কাৰণ আপোনালোকে জানে যে সকলোবিলাক ছাত্ৰ-ছাত্ৰীয়ে TTC 5th সেমিষ্টাৰ 2017-18 বৰ্ষৰ যি পৰীক্ষা আছে সেই পৰীক্ষাসমূহ অনলাইন অপেন বুক এক্সামিনেশ্যন মোডত অনুষ্ঠিত কৰা হৈছে। এই যি পৰীক্ষা আছে পৰীক্ষাত ছাত্ৰ-ছাত্ৰীসকলে যি সমস্যাৰ সন্মুখীন হ'ব পৰীক্ষাৰ সময়ত সেইটো হৈছে তেওঁলোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টসমূহ আপলোড নোহোৱাৰ। গতিকে গুৱাহাটী ইউনিভাৰ্চিটিয়ে কি কাৰণত আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টসমূহ আপলোড নহ'ব পাৰে আৰু ইয়াৰ সমাধান কি তাৰ বিষয়ে এখন SOPৰ জৰিয়তে অৱগত কৰিছিল সকলোবিলাক ছাত্ৰ-ছাত্ৰীকে। গতিকে আজি এই ভিডিঅ'টোত আমি তাৰ বিষয়ে আলোচনা কৰিম। গতিকে আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া আহকচোন আজিৰ আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। ইহাই আছে আপোনালোকৰ যদি PDF ফাইলৰ সাইজ 5 MBতকৈ বেছি হয় তেতিয়াহ'লে আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টটো আপোনালোকৰ আপলোড নহ'ব। তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ যিটো PDF ফাইল আছে PDF ফাইলৰ সাইজ 5 MBত তলত ৰাখিব লাগিব। এইখিনিতে আপোনালোকে এটা কথা মনত ৰাখিব লাগিব যে আপোনালোকৰ যি পেপাৰ সাইজ আছে আপোনালোকৰ যি পেপাৰ লিমিট আছে পেপাৰ লিমিটটো আপোনালোকৰ 10টাতকৈ অধিকো হ'ব পাৰে কমো হ'ব পাৰে, কিন্তু আপোনালোকে যি PDF ফাইলৰ সাইজ আছে সেইটো 5 MBতকৈ বেছি হ'ব নোৱাৰিব, তাৰ তলতে আপোনালোকে ৰাখিব লাগিব। এতিয়া আপোনালোকে 4 নম্বৰ আৰু যিটো 5 নম্বৰ পইণ্ট আছে সেইটো চাই লওক। ইয়াত লিখা আছে আপোনালোকৰ যি আপলোড কৰিবৰ বাবে আপোনালোকে তৈয়াৰ কৰিব আপোনালোকৰ যিটো PDF ফাইল সেই PDF ফাইলটো আপোনালোকে ৰিনেম কৰোঁতে সাধাৰণ ইংৰাজী বৰ্ণমালা আৰু সংখ্যাযুক্ত কৰিব লাগিব। আৰু ইয়াত আপোনালোকৰ যোনকেইটা চিহ্ন দিছে ইয়াত চাওক, এই যোনকেইটা চিহ্ন দিছে এই চিহ্নকেইটা আপোনালোকে ব্যৱহাৰ কৰিব নোৱাৰে কোনো কাৰণতে। ৰিনেম যেতিয়া কৰিব তাত কোনো ধৰণৰ স্পেচ দিব নোৱাৰে। তলত যোনকেইটা বিশেষ চিহ্ন দিছে এই চিহ্নকেইটা আপোনালোকে কোনো কাৰণতে ব্যৱহাৰ কৰিব নোৱাৰে। ইয়াত দিছে আপোনালোকৰ উত্তৰ বহী আপলোড কৰিব নোৱাৰাৰ কিছু কাৰণ। ইয়াত চাওক, যদিহে আপোনালোকৰ যিটো ৱেব ব্ৰাউজাৰ আছে, ধৰক আপোনালোকে মঞ্জিলা ফায়াৰফক্স ইউজ কৰে, গুগল ক্ৰম ইউজ কৰে, তেতিয়াহ'লে সেইটো যদি পুৰণা হৈ আছে তেতিয়াহ'লে আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টসমূহ আপোনালোকৰ আপলোড নহ'ব পাৰে। তাৰ কাৰণে সমাধান হৈছে আপোনালোকে প্লে ষ্টৰত যাওক, গৈ কিনে আপোনালোকৰ যিটো ব্ৰাউজাৰ আছে ব্ৰাউজাৰটো আপডেট কৰি লওক। তেনেকুৱা যদি কৰে তেতিয়াহ'লে আপোনালোকৰ যি আপলোড নোহোৱাৰ সমস্যা আছে সেইটো নিশ্চয় সমাধান হৈ যাব। তাৰপিছত দিয়া আছে 2 নম্বৰ পইণ্টটো চাওক। ইয়াত লিখা আছে যদিহে একেটা কম্পিউটাৰতে বা একেটা মোবাইলতে এটাতকৈ অধিক ব্ৰাউজাৰ খোলাই আছে বা একাধিকবাৰ লগইন ছেছন সক্ৰিয় হৈ আছে, অৰ্থাৎ যদিহে আপোনালোকৰ মোবাইলত ধৰক গুগল ক্ৰমো খুলিছে, ফায়াৰফক্সো খুলিছে, নহ'লে গুগল ক্ৰমে খুলিছে কিন্তু আপোনালোকে তাত বহুতকেইটা উইণ্ড'জ খুলি থৈ দিছে, তেনেকুৱা হ'লেও আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টটো আপলোড নহ'ব পাৰে। সেইটোৰ পৰা হাত সাৰিবৰ বাবে আপোনালোকৰ মোবাইলত যিমানবিলাক ব্ৰাউজাৰ আছে ব্ৰাউজাৰবিলাক বন্ধ কৰিব, বন্ধ কৰি আপোনালোকে নতুন কৰি লগ ইন কৰিব। 3 নম্বৰ যিটো পইণ্ট আছে 3 নম্বৰ পইণ্টটোত চাওক, যদিহে আপুনি বহুত টাইম ব্ৰাউজাৰটো খুলি থৈ দিছে কিন্তু তাত কাম কৰা নাই তেতিয়াহ'লে আপোনালোকৰ যি আপলোড আছে আপলোড নহ'ব পাৰে। তাৰ কাৰণে আপোনালোকৰ যিটো ব্ৰাউজাৰ আছে ব্ৰাউজাৰটো ক্ল'জ কৰি দিব। ক্ল'জ কৰি দি আপোনালোকে নতুনকৈ সেই ব্ৰাউজাৰটোত লগ ইন কৰিব। তাৰপিছত নিশ্চয় আপোনালোকৰ যি আপলোড হোৱা নাছিলে সেই আপলোডটো হৈ যাব। এতিয়া চাওক, মই আকৌ আপোনালোকক ইয়াতে 2-3টা কথা ক'ব বিচাৰিছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিৰ অপেন বুক এক্সামিনেশ্যনত যেতিয়া আপোনালোকৰ যিটো ফাইল আছে ফাইলটো আপলোড কৰি পোৱা যাব তেতিয়া আপোনালোকে বিশেষভাৱে PDFৰ যি ৰিনেম আছে ৰিনেমত মনত দিব। আপোনালোকে ডাবল ডট কেতিয়াও ব্যৱহাৰ নকৰিব। অৰ্থাৎ বহুতে মোক কমেণ্ট কৰি সুধি আছে যে তেওঁলোকে যি PDF ফাইল ব্যৱহাৰ কৰিব পৰীক্ষাৰ সময়ত তাত তেওঁলোকে ৰিনেমটো এনেকৈ কৰিব নেকি যে paper.pdf। চাওক, paper.pdf দিব নালাগে, আপোনালোকে ৰিনেমটো জাষ্ট পেপাৰ বুলি লিখিলে হৈ যাব। পিছৰ এই বিশেষ যি পদক্ষেপ আছে বা বিশেষ যি কথা আছে এই কথাকেইটা মনত ৰাখিব। পৰীক্ষাৰ সময়ত আপোনালোকে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয়। যদিহে আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান লাইক কৰিব, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।